জাকির হোসেন আহিছিলে। জাকির হোসেন আহিছিলে একচুয়ালি জামেলা খাতুন বলি কয় মানুহ এগৰাকী, তেওঁ ফেমিলি কোর্টৰ কেছটো কাগজ এখন আহিছিলে, সেইখন এক্সিকিউট কৰাৰ কাৰণে মই মোৰ ফালৰ পৰা যিখিনি তদন্ত কৰিব লাগে মই কৰি আছিলোঁ। তেওঁ সেইটো কাম লৈ আহিছিলে, আহি পিনে তেওঁ মোক কৈ থৈ গৈছে যে বাইদেউ এইটো কাম কৰি দিব লাগিব, আৰু মই কৈছোঁ মই আইনৰ বন্দীৰ ভিতৰত থাকিহে মই যিখিনি কাম কৰিব লাগে আনৰ কাম কৰিবলৈ আহিছিলে। আমাৰ চি চি টিভি ফুটেজ আছে, তেওঁ যে জামেলা খাতুনৰ লগত আহিছিলে, আহি পিনে তেওঁ মোক কয় যে এইটো কাম আপুনি চাই দিব লাগিব। তেওঁ মোক ফোন যোগেও কয় যে কলহী কাষৰ কেছটো বাইদেউ চাই দিব। মই কৈছোঁ যে মই আপুনি চাই দিব ক'লে চাই দিব নোৱাৰোঁ, যিহেতু আইনৰ কথা আছে, মই আইনৰ বন্দীৰ ভিতৰত থাকি যিখিনি কৰিব লাগে মই সেইখিনিয়ে কৰিম। আৰু তেওঁ মোক তেতিয়াই ধমকি দি থৈ গৈছিলে যদি আপুনি নকৰে তেনেহ'লে মই আপোনাক চাই ল'ম। আৰু যিহেতু 22 তাৰিখে আহিছে, 22 তাৰিখে আহিছে, মই তেওঁক মেডিকেল কৰাইছোঁ ডক্টৰ আগত, তেওঁ নিজেই কৈছে ডক্টৰেও লাগিলে বাইক দিব এইটো ক্ষেত্ৰত, যে তেওঁক যেতিয়া সুধিছে তেওঁ কৈছে মোৰ কোনো জখম নাই, মোৰ কোনো ইঞ্জুৰি নাই, আৰু ডক্টৰে লিখি দিছে মেডিকেল কাগজত। আৰু 22 তাৰিখে যেতিয়া তেওঁ গুচি গৈছে, নিউজটো যদি কৰিবলৈ আছিলে, যদি মই প্ৰকৃততে তেওঁক মানে অত্যাচাৰ কৰিছিলোঁ, তেওঁ 22 তাৰিখে কৰিব লাগিছে, আজি 24 তাৰিখে কিয় কৰিছে? আৰু মইতো ইমান মোৰ ইমানখিনি স্বাধীনতা আছে যে মই এজন পুৰুষক মই উলংঘ কৰি নিপিটোঁ, আৰু মোৰ সেইটো সভ্যতাও নহয়, আৰু মই তেনেকুৱা কৰাও নাই। আৰু তেখেতে মোক তেতিয়াই দি থৈ কৈ থৈ গৈছে যে তোক মই চাই ল'ম বুলি। আমাৰ থানাত এটা নিয়ম থাকে যে যেতিয়া আসামী বা এনেকৈ অভিযুক্ত এজন আহে আমি তেওঁলোকক মেডিকেল কৰাই থওঁ। অভিযুক্ত মানে তেওঁ আহিছিলে এটা কেছত দালালি হৈ, আৰু তেওঁ মানে এটা কেছ মানে কৈছিলে যে যিজন 3জন মানুহৰ ওপৰত তেওঁ এটা এলিগেশ্যন লৈ আহিছিলে, সেই 3জন মানুহে দালালি কৰে বুলি। কিন্তু আজিলৈকে সেই 3জন মানুহ থানাত কোনোদিন ভৰি দি পোৱা নাই, আমি চিনিও নাপাওঁ। আৰু তেওঁ ইয়াৰ আগতো এটা কেছত তেওঁ কেছ দিছিলে, যোনটো কেছত মই আৰু আছিলোঁ আৰু 10জন আসামী আছিলে, তাৰে কিন্তু এজন আসামী নাম দিছে সেইকেইজন মেডিকেলত আছিলে। আৰু মই তেওঁ যেতিয়া কমপ্লিট কামখিনি কৰি পিনি তেওঁ ভনীয়েকক মাৰাৰ কাৰণে চিটি স্কেন কৰিব দিছিলে, মই ডক্টৰক যেতিয়া দেখুৱাই আনিছিলোঁ, ডক্টৰে চিটি স্কেন কৰিব দিওঁতেও তেওঁ চিটি স্কেন নকৰিলে তেতিয়া। আৰু সেই কেছটো যিহেতু মই এফ আই আৰ কৰিবলগীয়া হ'ল, আৰু বেলেবল ছেকশ্যনত আসামীকেইজন বেলত আছিলে, তেওঁ মোক সেইটো ধৰিছে যে কিয় থাকিব, মই তেওঁৰ মতেতো আসামী এৰেষ্ট কৰি জেলত পঠিয়াব নোৱাৰোঁ। তেওঁ মানে মোক সেইটো প্ৰেচাৰাইজ কৰে, মানে তেওঁ যি কেছ লৈ আহিব তেওঁ মতে মই চলিব লাগিব, আৰু মই উদ্ভৱ নকৰোঁ সেইটো কথা। মিছা অভিযোগ দিছে, আমি মেডিকেল কৰাই থৈছোঁ, আমাৰ প্ৰুফ আছে। মই এইটো কথাত হাঁহিহে আই এম ষ্টিল প্ৰভিজনাৰ, মই এতিয়াও অ'চি হোৱাগৈ নাই, আৰু আমাৰ থানাৰ অ'চি বেলেগ হয়, আৰু এইখিনিতে গম পায় কিমান সত্য শুদ্ধতাৰ ওপৰত নিউজটো তেওঁলোকে কৰিছে, যিহেতু জানি ল'ব লাগিছিলে ঘটনাটো কি। ফাৰ্ষ্ট অফ অল তেওঁলোকে মোৰ যিটো ৰেংক দিছে মোৰ সেইটো ৰেংকৰ নহয়েই। আৰু অসম আৰক্ষীৰ পৰীক্ষা বুলি যিহেতু কৈছে, আৰু অসম আৰক্ষীৰ পৰীক্ষাটো হৈ যোৱা আজি বহুত দিন হ'ল, আৰু তেওঁলোক যিসকলে পাছ কৰিছে তেওঁলোক এতিয়া আণ্ডাৰ ট্ৰেইনিঙে আছে, তেওঁ কেনেকৈ অসম আৰক্ষীৰ পৰীক্ষা দিলে?